Hey friends, namaskar. Ahok amar ghoror usorot mumakhi ahise mumakhir eta jak ahise bohut dangor jak aru hetu mumakhi jak dekhi asu ekebare ghoror usorot eghor manuhor edal gosot yate bahal hoise eya sok ei gostut kiman mumakhi ase sok hazar লাগর বেশি আছে বেশি সময় হওয়া নাই অল্প সময় আগতে ইয়াতে উড়ি আহি বহিছে এই পাহাড়খনত যোৱা কালি ভাতিবেলা মানে আবেলি দাবানল হৈছিল মানে বনজুই বহুত বিধংসী বনজুই হৈছিল আৰু সেই ফলতে কিজানি সেই জুই লগাৰ কাৰণে কিজানি এই মৌমাখিখিনি আজি দুপৰীয়া উড়ি আহি এয়া চাওক এই গছজোপাত হাজাৰ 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 মৌমাখি এয়া চাওক ইয়াত কিমান মৌমাখি এয়া চাওক মৌমাখিৰ এটা প্ৰকাণ্ড জাক চাওক ইয়াত কিমান মৌমাখি এইফালৰ পৰা চাওক এইফালৰ পৰা ধুনীয়াকৈ দেখিবলৈ পায় চাওক কিমান আছে গাছটো মৌমাখি চালি হা চাওক এই মৌমাখি ভালত ভাল বেয়াত বেয়া মানে এইয়া মৌমাখিক যদি আপুনি একো নকৰে মানে নজকায় তেনেহ'লে ইহঁতে আপোনাক একো নকৰে চাওক এতিয়া মই একেবাৰে ওচৰৰ পৰা ভিডিঅ' বনাই আপোনালোকক দেখুৱাই আছোঁ চাওক মই তেওঁলোক সিহঁতক জোকোৱা নাই মোকো একো কৰা নাই একেবাৰে ওচৰত আছোঁ আৰু যদি আপোনালোকে জোকায় ইহঁতে আপোনালোকক এটা দুটাই নাকামাৰে একেবাৰে জাকে হেতি আহি আপোনালোকক কামুৰিব আৰু আপোনালোকৰ তাম কামাম হ'ব মানে মেডিকেলত যাবলগীয়া অৱস্থা হৈ যাব আৰু চাওক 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 এতিয়াও এটা দুটা কৰি মৌমাখি আহি ইয়াত গোট খাই আছে ইয়াত তাৰমানে এটা জাক হৈছে ইয়াত গোট খাই আছে আৰু ইয়াত এতিয়া চাওক বতাহত ইমান ধুনীয়াকৈ লৰি আছে আৰু ইয়াত এতিয়া চাক তাক একো নাই মৌচৌ একো নাই ইহঁতে আহিছেহে মাত্ৰ আৰু এতিয়া আপোনালোকক জুম কৰি একেবাৰে ওচৰৰ পৰা দেখুৱাইছোঁ চাওক ইয়াত কিমান মৌমাখি চাওক হাজাৰ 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 হাজাৰ